নোটবুক গেট। মানস ব্লগ আৰু আজি আহিছো মই আমাৰ যি শুক্ৰেশ্বৰ ঘাটৰ কাষতে আমাৰ এখন গেট আছে আৰু সেই গেটখন হ'ল একচুৱেলি আমাৰ গেটৱে অফ গুৱাহাটী বুলি কোৱা হয়। আগতে এইখন নৰ্থবুক গেট বুলিও কৈছিল নাইবা আমাৰ গেটৱে অফ আছাম বুলিও কৈছিলে। কিন্তু আমাৰ গেটৱে গুৱাহাটী বুলি বেছিভাগে জানে আমাৰ শুক্ৰেশ্বৰ ঘাটৰ কাষতে। মই ভাবিছোঁ আজি মই এই গেটৱে গুৱাহাটীখন আপোনালোকক দেখুৱাম গেটখন যি আমাৰ মানে বহুতে জানে বা বাহিৰা মানুহ বহুতে নাজানে কি হয় এই গেটখন। চ' মোৰ লগত চাওক আপোনালোকে, মই বুৰঞ্জী আপোনালোকক এই গেটখনৰ দেখুৱাম। চ' মোৰ লগত বলক চাওক ভিডিঅ'টো। নোটবুক গেট গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ দাঁতিত অৱস্থিত আৰু ইয়াক 1874 চনৰ 27 আগষ্টত সেই সময় ভাৰতৰ ভাইচৰয় থমাছ জৰ্জ বেৰিঙক বা লৰ্ড নোটবুক আদৰাৰ অৰ্থে নিৰ্মাণ তথা উদ্বোধন কৰা হৈছিল। গৱৰ্ণৰ জেনেৰেল নোটবুকৰ জাহাজখন 1874 চনৰ 27 আগষ্টত গুৱাহাটীৰ শুক্ৰেশ্বৰ ঘাটত উপস্থিত হয়হি। তাৰপিছত তেখেতে সেই নৱনিৰ্মিত গেটখনেৰে বা তৰণখনেৰে গুৱাহাটীত প্ৰৱেশ কৰেহি। সেইদিনাৰ পৰা ই গুৱাহাটীৰ সন্মানৰ প্ৰতীক হিচাপে চিহ্নিত হৈ আহিছে। এই গেট বা তৰণ নিৰ্মাণ কৰা হৈছিল শুক্ৰেশ্বৰ ঘাটত, য'ত ভাইচৰয়গৰাকীয়ে অসম ভ্ৰমণৰ সময়ত প্ৰথম পদাৰ্পণ কৰিছিল। ব্ৰিটিছ যুগৰ নিৰ্মাণশৈলীৰ নিৰ্মিত এই নোটবুক গেট হৈছে অসমৰ এই প্ৰকাৰৰ একমাত্ৰ চিহ্ন। ইয়াক শুক্ৰেশ্বৰ ঘাটত নিৰ্মাণ কৰা হৈছিল, য'ত ভাইচৰয়গৰাকীয়ে কলিকতাৰ পৰা অসমলৈ জাহাজেদি আহোঁতে প্ৰথম পদাৰ্পণ কৰে। এই প্ৰৱেশদ্বাৰেই এতিয়ালৈকে বৰ্তি থকা ইটাৰে নিৰ্মিত স্থাপত্যকলাৰ একমাত্ৰ চানিকি। এই অঞ্চলত থকা ব্ৰিটিছ স্থাপত্য শিল্পৰ আনবোৰ সম্পদ 1897 চনৰ ভূমিকম্পত কেতিয়াবা ধ্বংস হৈ গৈছিল। মই যিমান দূৰ জানিছোঁ আৰু দেখিছিলোঁ এই প্ৰৱেশদ্বাৰখন যেতিয়া মানে ষ্টাৰ্টিঙত আছিলে তেতিয়া মানে তেতিয়াৰ পৰা আজিলৈকে আজি কেইদিনমান আগলৈকে অকণমান জয়ী হৈ যোৱাৰ নিচিনা হৈছিল। কাৰণ এইবোৰ আগৰ দিনৰ যিহেতু ইটাৰে বনোৱা আছিলে, আজি বেছিদিন হোৱা নাই, এইটো অকণমান ৰিন'ভেশ্যন কৰিছে, অকণ ভালকৈ নিৰ্মিত কৰি উঠাইছে, এতিয়া অকণমান ইয়াৰ ভাল হৈছে অৱস্থা। চ' আমি গোটেই আহি চাব পাৰোঁ, এইখন আমাৰ কীৰ্তিচিহ্ন বুলি আমি এইটো ৰাখি থ'ব পাৰোঁ। চ' আপোনালোকে চাওক আৰু ভিডিঅ'টো মোৰ আগলৈ। মই আপোনাক এটা কথা কৈছোঁ যে এয়া হ'ল বুৰঞ্জী, ইয়াত মোৰ কিবা কওঁতে ভুল হ'ব পাৰে, তাৰ বাবে মই আগতীয়াকৈ মই ক্ষমা বিচাৰিছোঁ। মই নাজানি শুনি কিবা যদি ভুল কৰিছোঁ তাৰ বাবে মই দুঃখিত হয়, মই ক্ষমা বিচাৰিছোঁ আপোনালোকক। মই যিমান পাৰোঁ আপোনালোকক মই ইয়াৰে বুৰঞ্জী ক'বলৈ চেষ্টা কৰিছোঁ। আমাৰ যে এই গেটৱে গুৱাহাটীখন আছে, এইটো আমাৰ যি শুক্ৰেশ্বৰ মন্দিৰৰ কাষতে হয়, মানে ইপিনে হ'ল শুক্ৰেশ্বৰ মন্দিৰ আৰু ইয়াত হ'ল আমাৰ গেটৱে গুৱাহাটীৰ গেটখন আছে, আৰু ইপিনে আমাৰ সিপিনে ব্ৰহ্মপুত্ৰ নদী আছে। আপোনালোকে যেতিয়া আহিব আপোনালোকে শুক্ৰেশ্বৰ ঘাটৰ কাষত আহি আপোনালোকে এই গেটখন আপোনালোকে নিশ্চয় দেখা পাব। ইয়াত সোমাই আপোনালোকে ইয়াৰ বুৰঞ্জী চাওক, ইয়াক চাওক। চাওক আপোনালোকে আহি পেলাই এবাৰ চাওক। মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যদি মোৰ আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, চ' এতিয়াই গৈ মোৰ ইনষ্টাগ্ৰাম ফ'ল' কৰক। মোৰ ইনষ্টাগ্ৰামৰ লিংকটো মোৰ ডিছক্ৰিপশ্যনত আছে, আপোনালোকে গৈ ফ'ল' কৰক। আৰু লগ পাব আৰু এটা বেলেগ এটা ভিডিঅ'ত আগলৈ। আজিলৈ বাই বাই।